আহিছে অফিটৰলৈ হুমায়া মল্লিকা ইমান ফোন মাৰি আছো অথচ তই ৰিসিভ কৰা নাই অ জুৰি তই আসন আগতে বহি লহি যোৱা কালিয়ে আহিলো ভাবিলো তোৰ এটা খবৰ লৈ যাওঁ খবৰ বেয়া হ'ব আৰে ইমান ধুনীয়া ইঞ্জিনিয়াৰ এজনক স্বামী হিচাপে পাইছ তাৰপিছত ইমান ধুনীয়া কন্যা সন্তান এজনীও পাইছ তাৰপিছত খবৰ বেয়া বুলি ক'লে মৰা মানুহেও হাঁহিব দেই মল্লিকা তই কান্দিছ মোৰ মাইনা কিন্তু তার এনেকুৱা অৱস্থা কেনেকৈ হল শুনিব খুজিছ নেকি শুন তেতিয়াহ'লে মা এটা প্ৰশ্ন মই বুজি পোৱা নাই মাইনা তুমি যি জানা তাকে কৰি থাকাচোন মই নজনা তহে তোমাক সুধিছো মাইনা কথা কমকৈ কোৱা আৰু তুমি তোমাৰ কামত লাগি থাকা মা তুমি যেতিয়াই তেতিয়াই মোবাইলটোকে লৈ থাকা মাইনা তোমাৰ উৎপাত বাঢ়ি গৈছে দেই One, two, three, four, five. Once I got a fish alive. Six, seven, eight, nine, ten. Then I let it go again. One, two, three, four, five. Once I... Hello? কোনে কৈছা মা গা ধুবলৈ গৈছে কি ক'লা আমাৰ ঘৰলৈ আহিবা তুমি কোন হয় বাৰু হেল্ল' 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 ইয়ে ফোনটো কাটিয়াই দিলে কোনে ফোন কৰিছিল মাইনা তো নাজানো আজি বোলে আমাৰ তাত আহিব ফোনটো দিয়াচোন মোক
প্রভু, তাই মুখর ফালে এবার শুয়াশুন। শিলত পৰি গৈছে। তুমি খোজকাঢ়িব পাৰিবা মইনা, নাচিবও পাৰিবা, গান গাব পাৰিবা, আৰু মই তেতিয়া মন খুলি আহি খুব আহিম মইনা। ইমান ডাঙৰ এক্সিডেণ্ট এটা, কি ক'ম, কেনেকৈ ক'ম? এতিয়াৰ পৰাই মই মোবাইলক বৰ ভয় কৰোঁ জুৰি। ফেচবুক, হোৱাটছআপ এইবোৰ মোৰ বাবে একো একোটা অভিভাৱ জুৰি। মল্লিকা, তাই মোক এটা প্ৰশ্ন সুধিছিল, কিন্তু মই মোবাইলত ইমানেই ব্যস্ত হৈ পৰিলোঁ যে তাই সোধা প্ৰশ্নটোৰ উত্তৰ দিবলৈ মোৰ হাতত সময়ে নাছিল। মই মাথো তাইক ধমকি দি কৈছিলোঁ, দুখ নকৰিবি মল্লিকা, অলপ সাৱধানে চলিবি, মই এতিয়া আহোঁ, কাইলৈ এপাক আহিম হা। হ'ব নে মল্লিকা? মল্লিকা! অজয়! ওলোৱা! কলৈ? মুম্বাইলৈ। মইনাৰ ভৰিখনৰ এটা গুৰুত্বপূৰ্ণ অপাৰেশ্যন কৰি আনিব লাগিব। ফ্লাইটৰ টিকেট বুক কৰিছোঁ এই মুহূৰ্তত। মইনাৰ বাবে এক ছেকেণ্ডো গুৰুত্বপূৰ্ণ, তাই খোজকাঢ়িব লাগিব। মই তোমাৰ ওচৰতে আছোঁ মইনা। কিয় নামাতিম মোৰ সোণজনী? আমি আজি যাব লাগিব নহয়। কলৈ দেউতা? মুম্বাইলৈ। কিয় দেউতা? ভগৱানে তোমাৰ ভৰিখন ভাল কৰি দিব। তাৰমানে মই আকৌ খোজকাঢ়িব পাৰিম? আকৌ পাৰিবা। ভগৱান ইমান ভাল। বহুত ভাল। মল্লিকা, তুমি ওলোৱাগৈ যোৱা। হ'ব।